হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? বহুত দিনত আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ। আপোনালোকে চাই আছে বন্ধু কেন্দ্ৰ ব্লগ চেনেলটো। আজি মানে চাওঁতে চাওঁতে আমাৰ মাত্ৰ আৰু দুটা সপ্তাহ মাজত বাকী আছে নাটকলৈ, কাৰণ যিহেতু নাটক চমু চাপি আহিছে, সেয়ে সকলোৱে মানে উৎসাহেৰে ৰৈ আছে। আজি যিহেতু আকৌ ছানডে, বৰষুণৰ বতৰ, জেঙা বতৰ, সেয়ে ব্লগচোন কেনেকুৱাকৈ আজি খিচিৰি চলিব, সেয়া চবে ভাগে ভাগে দালি যোনে দি লৈছে। আৰু ৰাস্তাটো যিহেতু বোকা, সেয়ে বাইকখন থৈ কিনে ইয়াত চাইকেল লৈ আহি আছোঁ। কেনেকুৱা বৰষুণ ৰাতিপুৱাই যিহেতু দিলে, টোপাল কৰিছে কিন কিনকৈ। এতিয়া আহি আছোঁ মানে গাঁৱৰ শেষৰ হঠাৎ বৰষুণ আহি গ'ল। চব এতিয়া আমি ঘৰৰ ভিতৰত মানে আহি গ'ল নাটক ৰিহা চলা কৰা কৰিব মানে পুৰা ভিতৰত এতিয়া মিটিং চলি আছে। আমি বাহিৰত সকলোৱে এনেকৈ আজি আমাৰ ইয়াৰ খানা ইয়াতে বনাই আছে। এফালে পিংকুলৰ ৱাইফে, এইফালে পুতু ৱাইফে, পিচি আইটেম ভালকে বনাবা হা। অহা বছৰ মেনু দিয়া হ'ব, অহা বছৰলৈকে ছোৱালীবিলাকতো যাবগৈ ন। ঠিক আছে ঠিক আছে, দিম দিম দিম, ভালকে বনাবা নহয় জানো। পৰিলে আমাক মানে বৰষুণ থাকে বহুত ডিষ্টাৰ্ব দি আছে, সেয়ে আকৌ বাহিৰলৈ আহিব লগা হ'ল। আমাৰ নাটকৰ মানে ৰিহাৰ্চেল বহুত খেলি মেলি কৰি আছে বৰষুণ থাকে, মানে ভিতৰত ভাল লগা নাই, বহুত হুলস্থুল পৰিৱেশ। হাজাৰ বাৰ কৈছো তাই তোৰ স্বপ্না নহয়, তাই মোৰ স্বপ্না নহয়, নহয় তোৰ স্বপ্না গাড়ী এক্সিডেণ্টত মৰি গৈছে, মৰি গৈছে, কলংকিত কৰিবলৈ আহিছে, আৰু দেৱ তই সকলো সময়তে মনত ৰাখিবি, বিৰতি টাইম দিছে। সেয়ে আমি এতিয়া খিচিৰি মানে লৈ যাবলৈ আহিছো, অলৰেডি খিচিৰি হৈ গ'ল। এয়া আমাৰ খিচিৰি মানে ৰেডি হৈ আছে ধুনীয়াকৈ। এয়া বিলাহী টপ বনাই থৈছে লগতে, আৰু এয়া পিঁয়াজ জলকীয়া, এয়া দেশী লোকেল আচাৰ, পুৰা একদম বিলাহী টপ, পিঁয়াজ জলকীয়া আচা আমাৰ আজি খিচিৰি। মনটো আহি কলহটো লৈ আহে, পানী কলহ লৈ আহে, পানী কলহ পুৰা পানী, বেক টাইম পুৰা ধুনীয়াকৈ কলপাত পাৰি লাগিছে, গোটেই পুৰা আগতীয়াকৈ ৰেডি ন আগপাত লৈ। এতিয়া পুৰা আমি একদম ন সত্য ওপৰত দে দে দে, আমিয়ে তলত আহ ন। আমাৰ ইয়াত দেওবাৰে দেওবাৰে ধুনীয়া খানা, খিচিৰি খানা ন সত্য। আখৰা ইতিমধ্যে সমাপ্ত হৈ গৈছে, ছাৰ যাবগৈ এতিয়া। তাৰ আগতে মানে আজি প্ৰথমবাৰলৈ ফাৰ্ষ্ট টাইম নৃত্য আৰম্ভ কৰিব, সেয়ে ছোৱালীবিলাক আহিছে, লগতে কৌচা এজনো আহিছে, গাঁৱৰে হয় জ্ঞানচন, সেয়ে এতিয়া নাট ডান্স দেখুৱাব, দেখুৱাইছোঁ আপোনালোকক অকণমান সময় চাব আপোনালোকে।